আপোনালোকে হয়তো ভাবিছে মই কোনো জকাই চুকৰ পথত উপস্থিত আছোঁ, কিন্তু সেয়া ভুল। এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথত। আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ বৰ্তমানৰ কেনে অৱস্থা সেয়া আমি ND24 দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম। যিহেতু দুদিন ধৰি যি নেৰানেপেৰা বৰষুণ হৈ আছে, সেই বৰষুণৰ ফলত এতিয়া ঠায়ে ঠায়ে কৃত্ৰিম বানৰ দেখিবলৈ পোৱা গৈছে। এয়া হৈছে ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰিৱেশ। এনেধৰণে আচলতে দুৰ্ভোগ ভুগিবলগীয়া হৈছে ইয়াৰে স্থানীয় লোকসকল বা এই পথেৰে যিসকল যাতায়াত কৰে। আমি দেখুৱাইছোঁ আনফালে এইখন হৈছে নিৰ্মীয়মান যিখন বৰা গাঁৱৰ উৰণ সেতু। এই উৰণ সেতুখন ততাতৈয়াকৈ আচলতে জৰুৰীকালীনভাৱে খুলি দিবলগীয়া হৈছে। ইয়াৰে স্থানীয় লোকসকলে খুলি দিছে, কিয়নো এই যিটো ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথ, এই ৰাষ্ট্ৰীয় ঘাইপথটো সম্পূৰ্ণৰূপে পানীৰ তলত ডুব গৈছে, যাৰ ফলত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু সেই পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ইয়াৰে স্থানীয় লোকসকল একত্ৰিত হৈ তেওঁলোকে এই যিখন নিৰ্মীয়মান উৰণ সেতু আছে, সেই উৰণ সেতুখন খুলি দিবলৈ বাধ্য হৈছে। আৰু বৰ্তমানো এক অভাৱনীয় পৰিস্থিতি, অভাৱনীয় যান জঁটৰ সৃষ্টি হৈছে এই অঞ্চলটোত। সম্পূৰ্ণ খানাপাৰাৰ পৰা জালুকবাৰীলৈকে এই যান জঁটৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। মই ইয়াৰে স্থানীয় লোকসকল আছে, তেওঁলোকৰ লগত কথা পতাৰ চেষ্টা কৰিম। যিহেতু এক নৰক যন্ত্ৰণাত, বৰষুণ হ'লেই নৰক যন্ত্ৰণাত ভুগিবলগীয়া হয় মহানগৰবাসী, আৰু একেই পৰিস্থিতি ৰাষ্ট্ৰীয় ঘাইপথতো। মই এই লোকসকল আছে, মই আপোনাৰ কাষলৈ অকণমান আহিছোঁ। যিহেতু আপোনালোকৰ এই অঞ্চলটো প্ৰতি বছৰে এনেধৰণে বৰষুণ দিলেই, নেৰানেপেৰা বৰষুণৰ ফলত এনেধৰণৰ পৰিৱেশৰ সূচনা হয়। এতিয়াও দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰীয় ঘাইপথ এটা এনেধৰণে পানীৰ তলত ডুব গৈছে আৰু বহু বাহন ইতিমধ্যে বিকল হৈছে। মেইনতে চৰকাৰে ঠিকে আছে, উন্নতি হৈছে, ৰাস্তাবোৰ ডাঙৰ কৰিছে, ঠিকে আছে, কিন্তু আপোনাৰ নালা নৰ্দমাৰ প্ৰতি কোনো মানে ধ্যান নাই। অলপ বৰষুণ দিলে আপোনাৰ পূৰা বানপানী হৈ যায়। চৰকাৰে খালি ধ্যান দিব লাগে যে আপোনাৰ নালাটো অলপ ডাঙৰ কৰিব লাগে, অলপ বহল কৰিলে ভাল হয়। এইটো পশ্চিম বৰা গাঁও। এই বহু বাহন বেয়াও হৈছে পানীৰ তলত। নাই, বাহনটো গাড়ীবিলাক চব বেয়া হৈ গৈছে। তাৰপিছত এইটো চাইডতো পানী বাজে, এইটো চাইডতো পানী বাজে, তাৰমানে অসুবিধা হ'ব, ৰাইজৰো অসুবিধা হৈছে। হয়, মেইন প্ৰব্লেম আপোনাৰ নালা নৰ্দমাবোৰ অলপ ডাঙৰ কৰিব লাগে, বেলেগ প্ৰব্লেমটো এনেকুৱা নাই। এতিয়া চাইছে এতিয়া আৰু বৰষুণ দিব আৰু আপোনাৰ ট্ৰাফিক জাম হৈ যাব। আৰু এইখন যিহেতু নিৰ্মীয়মান উৰণ সেতু খুলি দিয়া হৈছে, খুলিটো বৰ্তমানে দিয়া নাই, কিন্তু আপোনাৰ উপায় নোহোৱাকৈ এতিয়া মানে আপোনাৰ দুনিয়াৰ গাড়ীবোৰ বেয়া হৈছে, তাৰ কাৰণে মানে বাধ্য হৈ কেনে অপেনিং কৰি দিব লগা হৈছে। আৰু হয় হয়, উপায় নাই, এতিয়া কি কৰিব আৰু ইমান যান জঁটৰ সৃষ্টি হয়। খুলি লৈছে ইফালৰ ৰাস্তাটো পাব্লিকে খুলি লৈছে, ইফালৰ ৰাস্তাটো পাব্লিকে খুলি লৈছে। আমাৰ চৰকাৰৰ পৰা কোনো সা সুবিধা দিয়া নাই। ইফালৰ ৰাস্তাটো আমাৰ পাব্লিকে খুলি লৈছে অনিচ্ছাৰ বাহিৰত। আন একাংশ লোক আছে, মই তেওঁৰ পৰাও জনাৰ চেষ্টা কৰিম। যিহেতু এই বৰষুণ দিলেই এনেধৰণে নৰক যন্ত্ৰণাত ভুগিবলগীয়া হৈছে গুৱাহাটী মহানগৰীৰ এটা ৰাষ্ট্ৰীয় ঘাইপথত এনেকুৱা ধৰণৰ পৰিৱেশ। তাৰমানে বৰষুণ দিলে আমাৰ চিন্তা লাগে, কাৰণ এইটো কাৰণে ল'ৰা ছোৱালী যদি স্কুলত ল'ব লগা হয়, আমাৰ প্ৰথমতে চিন্তা কৰে ঘৰৰ পৰা ওলাম নে নাই, কাৰণ সেইটো চাইডত 𝐋𝐿 ফ্ৰণ্টত তাৰমানে পানী ফুল হৈ যায় বৰষুণ দিয়াৰ লগে লগে। তাৰপিছত আমি আজি ৰাতিপুৱা মোৰ নিজৰ ছোৱালীকে স্কুল থ'ব আহিলোঁ, থ'ব আহোঁতে চাওঁ যে 𝐋𝐿 আগত ফ্ৰণ্টত মোটামুটি পানী ফুল। তেতিয়া মানে মোটামুটি তাতে মোৰ 1 ঘণ্টা লাগি গ'ল ৰাতিপুৱা 10টা বজাত যোৱাতে। তাৰপিছত ৰিটাৰ্ণ আহিলোঁ, আকৌ মই ৰিটাৰ্ণ আহাতে আহিলোঁ 1টা বজাত, মানে আমাৰ বৰাগাঁও এই LP স্কুলৰ পৰা। তাৰ পৰা মানে আহাতে মোটামুটি আপোনাৰ তাৰ পৰা আহাতে অলপমান মোটামুটি আপোনাৰ 1 কিলোমিটাৰ হ'ব, মোটামুটি সেইখিনি জেগাতে আপোনাৰ মানে 3 ঘণ্টা টাইম লাগিছে এইখিনি আহাতে জামৰ কাৰণে। মানে 𝐋𝐿ৰ অপজিটতো পানী, আপোনাৰ 𝐋𝐿ৰ 2 চাইডতে পানীটো আছে ফুল। গতিকে আৰু পানীটো এইটোৰ কাৰণে হয়, আপোনাৰ যিটো ব্ৰিজ বনাইছে, ব্ৰিজৰ মানে যিটো তলেদি আপোনাৰ ডাঙৰ এটা কালভাৰ আছে, সেই কালভাৰটো তাৰমানে কি হ'ল, বনাইছে তেখেতসকলে, কিন্তু চাফা কৰি দিয়া নাই। সেই পানীটো তাত জমা হৈ থাকে, আৰু এই যিটো পাৰ হৈ আহে, পাৰ হৈ অহাৰ পিছতো তাৰমানে যিটো নালা বনাইছে, নতুনকৈ নালা বনাইছে, কিন্তু যিখিনি নালাটো ডাঙৰ কৰিব লাগিছিলে সেইখিনি ডাঙৰ কৰা নাই, তাৰমানে সৰু কৰিছে। সেইটোৰ কাৰণে পানীখিনি জাম হৈ থাকে। আৰু নালাটো যেতিয়া চাফা কৰিব ন, এই পানী আপোনাৰ মানে হায়েষ্ট থাকিলে 5 মিনিট থাকিব, নালা চাফা কৰিলে 5 মিনিটৰ ওপৰত নাথাকে। আৰু যেতিয়া চাফা নকৰেতো এনেকৈ থাকিব, মানে প্লেনিং নোহোৱাকৈ এইসমূহ একো প্লেনিং নাই। আৰু যদি আৰু এটা চাইড কৰিছে, ডাবল চাইড কৰা নাই, তাৰমানে সেইটো চাইড যদি কৰিল হয় তেনেহ'লে ৰাস্তা পানী ক্লিয়াৰ হ'ল হয়। এইটো চাইড কৰিছে, সেইটো চাইড কৰা নাই, এইটো এটা চাইড কৰিলেতো ডাবল কৰিব লাগিব। তাৰমানে কি বিশেষকৈ কথাটো হ'ল কি, আপোনাৰ ওচৰ চুবুৰীয়াক মানে সুধিব লাগে, ইঞ্জিনিয়াৰ হওক কোনোবা হওক, বোলে ইয়াত কেনেকুৱা কৰিলে পানীটো ছল্ভ হ'ব।
সেই বস্তুটো কোনো মানে নুসুধে নাই ডাইৰেক্ট আহি ইঞ্জিনিয়াৰে আমি কিমান কওঁ বোলে এইটো এনেকুৱা কৰক পানী নাথাকে এইটো চাফা কৰক এইটো ইমানখিনি ডাঙৰ কৰক সেই বস্তুটো চাফা নকৰে তেখেতসকলে মানে সিহঁতে মানে সিহঁতৰ মতে দিয়ে কৰি আছে বাৰু সিহঁতে কৰিব সিহঁতে জানা মানুহ কিন্তু ভক্ত হ'ব লগা হৈছে আমি সাধাৰণ মানুহ যেনেকুৱা মোৰ বাচ্চাটো লৈ যাওঁতে ৰাতিপুৱা আমি টাইমত পোৱা নাই আৰু আহাটো ক'ত 1টা বজাত আহিব লাগে আমি আহি পালোঁ 5টা বজাত পৰিছে বহুতে পৰিছে আমাৰ চকুৰ আগতে পৰি কেনে মোটামুটি ভৰি হাত ভাঙি গৈছে কিছুমানৰ এয়া আমি দেখুৱাইছোঁ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কি পৰিৱেশ নৰক যন্ত্ৰণাত আচলতে ইয়াৰে যিসকল লোক তেওঁলোকে এনেধৰণে যাতায়াত কৰিবলগীয়া হৈছে আৰু এই যিটো ৰাষ্ট্ৰীয় ঘাইপথ বিভিন্ন যিসমূহ ৰাষ্ট্ৰীয় স্থানলৈ যোৱা হয় সেই স্থানলৈ যোৱাৰ বাবে এই পথ ব্যৱহাৰ কৰা হয় কিন্তু বৰ্তমান পানীৰ তলত ডুব গৈ আছে এই 27 নং ৰাষ্ট্ৰীয় ঘাইপথ ইতিমধ্যে আমি দেখুৱাইছোঁ ND24 দৰ্শকসকলক দৃশ্যাংশ আন এখন স্ক্ৰীণত যে বহুকেইখন বাহন এই পানীত ডুব গৈ বিকল হ'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে চৰকাৰে বিভিন্ন সময়ত বিভিন্ন আঁচনিৰ কথা উল্লেখ কৰে বিভিন্ন বাৰিষাৰ সময়ত বিভিন্ন পৰিকল্পনাৰ কথা উল্লেখ কৰে কিন্তু সেয়া যেন ফুটুকাৰ ফেনত পৰিণত হৈছে কাৰণ বাস্তৱ ছবি এয়া বাস্তৱ পৰিৱেশ এয়া বৰ্তমান এফালে দেখুৱাইছোঁ এফালে তীব্ৰ যান-জঁট বাহনসমূহ আগবাঢ়িব পৰা নাই এনেধৰণে বাহনসমূহ যান-জঁটৰ সমস্যা দেখিবলৈ পোৱা গৈছে আৰু আনফালে দেখুৱাইছোঁ এয়া ৰাষ্ট্ৰীয় ঘাইপথৰ আন একাংশ পানীৰ তলত ডুব গৈ আছে আৰু এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু আমি সেয়া ND24 দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ লগতে এই দৃশ্যাংশ চৰকাৰী বিষয়ববীয়াসকলেও চাওক আৰু তেওঁলোকেও দৃষ্টিগোচৰ কৰিবলৈ আমি বিচাৰিছোঁ যে তেওঁলোকে যি পৰ্যাপ্ত পৰিকল্পনা গ্ৰহণ কৰিব লাগে বা পৰ্যাপ্ত যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থাসমূহ গ্ৰহণ নকৰাৰ ফলতে যেন এনেধৰণে প্ৰতি বছৰে প্ৰতিদিনে এনেধৰণৰ বৰষুণ আহিলে এনেধৰণৰ পৰিৱেশৰ সূচনা হয় আৰু যিসমূহ নলা নৰ্দমা আছে নলা নৰ্দমাসমূহৰ যি বিজ্ঞানসন্মত ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলতে এনেধৰণৰ যিসকল লোক আছে সেই লোকসকলে ভোগ কৰিবলগীয়া হয় সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় আমি ND24 দৰ্শকসকলক সেয়া দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ লগতে ইয়াৰে যিসকল লোক বা যিসকলে এই যি সমস্যাৰ ভুক্তভোগী তেওঁলোকে কি ধৰণৰ কথা উল্লেখ কৰিলে সেয়াও শুনাবলৈ চেষ্টা কৰিলোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ